এনেকুৱা এম এল এ এনেকুৱা এম এল এ নাইতো এটা ফুট গেট চাকৰি দিব নোৱাৰা এম এল এ এটা কিহৰ এম এল এ এইটো গাঁও বহে এটা দিব নোৱাৰো নিজৰ ইচ্ছাকৃত ভাৱে কোনোবা এটা পেপাৰ সত্যে ক'লে বুলিয়ে নিকাভাৱে দিয়া কথাটো সেইটো লাহে লাহে ওলাইছে এতিয়া সত্য ক'লে যাব ভাই সত্য এদিন যিদিনা ভাঙিব অসত্য নিষ্ঠা নাই এনেকে দলাও বেছিদিন জীয়াই থাকিব নোৱাৰিবই এই পৰ্যায়ত গ'লে বিজেপি আৰে এই পৰ্যায়ত গ'লে মই এবাৰ জাতীয় ঐক্য মঞ্চৰ পৰা যোগদান কৰিছোঁ যেতিয়া যি দল আহে মই তাতে যাম মই কিয় গলো যদি মোৰ তাত নিৰাপত্তা নাথাকে মই কিয় গলো আজি যদি কোনোবা কংগ্ৰেছ আহে মই কংগ্ৰেছ গুচি যাম